জেললৈ যাব খোজে নেকি নিশ্চয় নখোজে কিন্তু আজি আমি কম আপোনাক এখন জেলৰ কথা যি শুনিলে আৰু দেখিলে হলনি হ'ব পাৰে আপোনাৰ মন জেলৰ ভিতৰত সুৰক্ষিত এটা নিৰ্দিষ্ট কোঠা তাত থাকিব ভিআইপি সুবিধা গৰমৰ পৰা ৰক্ষা পাবলৈ থাকিব চাৰিটাকৈ কুলাৰ দিনটোৰ তিনিহাজ খাদ্যৰ তিনিহাজে আহিব ঘৰৰ পৰা দিনটোত বাহিৰৰ দোকানৰ পৰা আহিব ত্ৰিশৰ পৰা চল্লিশখনকৈ স্পেচিয়েল পাণ এয়া উত্তৰ প্ৰদেশৰ এখন জেলৰ কাহিনী জেলত চৌবিশ এপ্ৰিলৰ পৰা কাৰাবন্দী হৈ আছে মোদী কেবিনেটৰ মন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ লখিমপুৰৰ খেৰী ঘটনাত অভিযুক্ত কেবিনেট মন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ আশীষ মিশ্ৰৰ বাবে জেলত ব্যৱস্থা কৰা হৈছে ভি আই পি শুশ্ৰূষা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ বাতৰি অনুসৰি পৰ্যাপ্ত নিৰাপত্তা ব্যৱস্থাৰে আশীষ মিশ্ৰক ৰখা হৈছে কাৰাগাৰৰ বিশ নম্বৰ কোঠাত আশীষ মিশ্ৰৰ জেল গমনৰ পূৰ্বে বিশ নম্বৰ কোঠাত সুসজ্জিত কৰা হৈছে নতুন মেট্ৰেছ আৰু অন্যান্য প্ৰয়োজনীয় সামগ্ৰী আন আন কাৰাবন্দীকো পৃথক কৰি ৰখা হৈছে এই কোঠাৰ পৰা কথা মন্ত্ৰীপুত্ৰৰ মন্ত্ৰীপুত্ৰই জেলত হজম কৰিব নোৱাৰিব উত্তাপ সেইবাবে তাৰো সমাধান কৰা হৈছে জেলত চাৰিটাকৈ কুলাৰ স্থাপন কৰা হৈছে আশীষ মিশ্ৰৰ কোঠাত অৱশ্যে এতিয়া উত্তাপৰ পৰা ৰক্ষা পোৱা নাই আশীষ মিশ্ৰই আৰু অধিক ব্যৱস্থা কৰাত ব্যস্ত এতিয়া কাৰাগাৰ প্ৰশাসন চৌবিশ এপ্ৰিলত কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছিল আশীষ মিশ্ৰক তেতিয়াৰে পৰা কাৰাগাৰৰ খাদ্য গ্ৰহণ কৰা নাই আশীষ মিশ্ৰই আশীষ মিশ্ৰৰ খাদ্যৰ যোগান ঘৰৰ পৰা পুৱা সাত বজাৰ পৰা আঠ বজাৰ ভিতৰত ব্ৰেকফাষ্ট গ্ৰহণ কৰে আশীষ মিশ্ৰই ব্ৰেকফাষ্টত থাকে চাহ ব্ৰেড আৰু বাটাৰ এই সকলোবোৰ আহে ঘৰৰ পৰা দহ বজাত ঘৰৰ পৰা জেল পাইহি দুপৰীয়াৰ খাদ্য বাৰ বজাৰ পৰা এক বজাৰ ভিতৰত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰে আশীষ মিশ্ৰই সন্ধিয়া আঠ বজাত ৰাতিৰ আহাৰ গ্ৰহণ কৰে আশীষ মিশ্ৰই ইতিমধ্যে ছয় বজাতে ঘৰৰ পৰা জেললৈ প্ৰেৰণ কৰা হয় আশীষ মিশ্ৰৰ ৰাতিৰ আহাৰ এনেদৰে নিজৰ পচন্দ অনুসৰি কাৰাগাৰত মন্ত্ৰীপুত্ৰগৰাকীৰ আহাৰ যোগান ধৰা হয় ঘৰৰ পৰা তাৰ মাজতে স্পেচিয়েল পাণৰো ব্যৱস্থা কৰা হয় আশীষ মিশ্ৰৰ বাবে এটা অথবা দুটা নহয় কাৰাগাৰৰ বাহিৰৰ পৰা দৈনিক ত্ৰিশৰ পৰা চল্লিশটাকৈ স্পেচিয়েল পাণ যোগান ধৰা হয় আশীষ মিশ্ৰক উল্লেখনীয় যে উত্তৰ প্ৰদেশৰ খেৰীত কৃষকৰ প্ৰতিবাদৰ মাজেৰে গাড়ী চলাই যোৱা ঘটনাত নিহত হৈছিল চাৰিজন কৃষক এই ঘটনাত কৃষকক দুৰ্ঘটনাগ্ৰস্ত কৰাৰ অভিযোগত অভিযুক্ত হৈছিল মন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ আশীষ মিশ্ৰ এলাহাবাদ উচ্চ ন্যায়ালয়ে আশীষ মিশ্ৰক জামিন প্ৰদান কৰে যদিও উচ্চতম ন্যায়ালয়ে এই জামিন নাকচ কৰে ইয়াৰ পিছত চৌবিশ এপ্ৰিলত আদালতত আত্মসমৰ্পণ কৰে আশীষ মিশ্ৰই তেতিয়াৰ পৰা কাৰাগাৰত বন্দী আশীষ মিশ্ৰ কিন্তু কৃষক হত্যাত অভিযুক্ত এজন মন্ত্ৰীপুত্ৰ প্ৰকৃততে কাৰাগাৰত নহয় বিলাসী জীৱন কটাইছে যেন ব্যয়বহুল বিলাসী হোটেলত।